নমস্কাৰ সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰিম অষ্টম শ্ৰেণীয় গণিতৰ লেচন নম্বৰ ফ'ৰ্টিন অনুশীলনী ফ'ৰ্টিন পইণ্ট ওৱান আৰু কুৱেশ্যন নম্বৰ ফাইভ আৰু যিসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব যাতে প্ৰবৃতি ভিডিঅ' সোনকালে লাভ কৰিব পাৰে এলিনে ফ'ৰ্টিন পইণ্ট ওৱান কুৱেশ্যন নম্বৰ ফাইভ তলৰ ৰাশিবোৰৰ উৎপাদক বিশ্লেষণ কৰা যে তলত কিছুমান আমাৰ ৰাহি দি আছে কেইটা আমাৰ উৎপাদক বিশ্লেষণ কৰিব লাগে একটো আমাৰ দিছে চ যে এইটো আমি উৎপাদক বিশ্লেষণ কৰিম যে এইটো আমি কেনেকৈ সমাধান কৰিম যিহেতু আমাৰ তিনিটা ৰাশি থাকিলে আমি কি কৰিম যে এক্স স্কোৱাৰ অৰ্থাৎ এক্সৰ আমি প্ৰথমৰ সশক্ত আমি ল'ম ইয়াৰ থ্ৰী আৰু এইটো হ'ল আমাক দ্ৰব্য সংখ্যা সেই দুটাই আমি পূৰণ কৰি দিম অৰ্থাৎ থ্ৰী আৰু ফ'ৰ পূৰণ কৰিলে আমাৰ কিমান হ'ব এছ টুৱেলভ এতিয়া আমি চাম যে টুৱেলভৰ উৎপাদক আমাৰ কি কি আছে যে আমি কোনবোৰ সংখ্যা পূৰণ কৰি আমি টুৱেলভ পাম এটা মোৰ আছে ধৰা ছিক্স ইনটু টু ইকুৱেল টুৱেলভ আৰু থ্ৰী ইণ্টু ফ'ৰ ইকুৱেল এছ টুৱেলভ আৰু ছয় বেলেগ কোনো সংখ্যা নাই যিটো পূৰণ কৰি আমি টুৱেলভ পাম তে চি এইবোৰ সংখ্যা ছিক্স ইনটু টু কৰিলে আমি কিমান পাওঁ টুৱেলভ পাওঁ তাত এই দুটা সংখ্যা এতিয়া আমি কি কৰিলে যে মাজৰ আমি এইট মিলাব পাৰিম বা এই দুটা সংখ্যা আমি কি কৰিলে মাজৰ আমি এইটটো মিলাব পাৰিম তাৰপিছত থ্ৰী আৰু ফ'ৰ যোগ কৰিলে ছেভেন হ'ব সেইটো নহ'ব আৰু ছিক্স আৰু এইট ছিক্স আৰু টু যদি আমি যোগ কৰি দিওঁ আমি কিমান পাম এইট পাই যাম সেইকাৰণে আমি এইটো এই দুটা সংখ্যা আমি প্ৰয়োগ কৰিম অৰ্থাৎ ইয়াত আমাৰ আছে থ্ৰী এক্স স্কুৱেৰ প্লাছ এতিয়া এই দুটা সংখ্যা আমি কি কৰিম অৰ্থাৎ ছিক্স এক্স প্লাছ প্লাছ টু এক্স অৰ্থাৎ ইয়াত ছয়টা আৰু দুটা কেইটা হ'ব আঠটা চ' প্লাছ ইয়াত কিমান আছে ফ'ৰ তাৰপিছত ছয়তে আমি কি কৰিম যে প্ৰথম সেই দুটাৰ পৰা আমি প্ৰথম দুটা সংখ্যাবোৰ আমি কমন সংখ্যা মিলোঁ যে ইয়াত আমাৰ থ্ৰী আছে আৰু থ্ৰী আমাৰ ইয়াতো হৰণ যাব সেইকাৰণে আমাৰ কমন সংখ্যাটো আমাৰ কিমান আহিব থ্ৰী আহিব আৰু ইয়াত আমাৰ এক্স আছে ইয়াত এক্স স্কোৱাৰ মানে এক্সো আমাৰ কমন আহিব তেতিয়া চি সেই থ্ৰী এক্সৰ লগত এতিয়া আমি ইয়াত কি সংখ্যাব হয় পূৰণ কৰিলে আমি থ্ৰী এক্স স্কোৱাৰ মিলাব পাৰিম তাত থ্ৰী এক্সৰ লগত আমি যে এক্স যদি আমি পূৰণ কৰিলে আমি থ্ৰী এক্স স্কোৱাৰ পাম তাত ইয়াত প্লাছ আছে ইয়াৰ আগত একো নাই মানে প্লাছ ইয়াত আমি প্লাছ যেম কাৰণ প্লাছ আৰু প্লাছ প্লাছ এতিয়া আমি এইটো সংখ্যা পাব লাগিব তে এই থ্ৰী এক্সৰ লগত আমি টু যদি ফূৰণ কৰোঁ আমি ছিক্স এক্স পামখন প্লাছ টু প্লাছ তাৰপিছত এই দুটাৰ পৰা আমাৰ কি কমন আহিব এক্স আমাৰ কমন নাহে কাৰণ ইয়াত আমাৰ এক্স নাই তে টু আছে আৰু টু আমাৰ ইয়াতো সৰঞ্জাম সেইখন টু আমাৰ কমন আহিব তাৰপিছত টুৰ লগত আমি এক্স যদি ফূৰণ কৰোঁ আমি টু এক্স পাম চত প্লাছ ইয়াত প্লাছ আৰু এইখন প্লাছ আমাৰ কি হ'ব প্লাছ হ'ব এতিয়া এই দুইৰ লগত আমি দুই যুধিৰ অপূৰ্ণত দুই দুগুণ কিমান হ'ব ফ'ৰ অৰ্থাৎ চোৱা যেতিয়া আমি কি কৰিম যে এইটো সংখ্যা এইটো আৰু একেই আছে আমাৰ কাৰণে এইটো আৰু এইটো মিলি এবাৰ লিখিম আৰু এইটো মিলি এইটো সংখ্যা আমি এবাৰ লিখিম যে অৰ্থাৎ এটা হ'ব আমাৰ থ্ৰী এক্স প্লাছ টু আৰু এটা হ'ব এক্স প্লাছ টু এইটো হ'ল আমাৰ একৰ এন্সাৰ দুইটো আমাৰ দিছে যে ইয়াক আমি উৎপাদ বিশ্লেষণ কৰিম ইয়াৰ কাৰণে আমি এম ইৰ সহকৰ্মা টু সেইটো আমি লম আৰু সেই ৰ'ব সংখ্যাটো লম আৰু তাত এছ টু আৰু থ্ৰী পূৰণ কৰিলে আমাৰ কিমান হ'ব ছিক্স এতিয়া এই ছিক্সৰ আমি উৎপাদক চাম যে ছিক্স ইণ্টু ওৱান কৰিলে আমি কিমান পাম ছিক্সে পাম আৰু টু ইন টু থ্ৰী কৰিলে আমি ছিক্স পাম তেতিয়া আমি কোনটো সংখ্যা আমি প্ৰয়োগ কৰিম যে মাজৰ আমি ছেভেন মিলাব পাৰিম তেটো সংখ্যা যদি আমি যোগ কৰি দিওঁ আমি ফাইভ পাম আৰু এই দুটা যদি আমি যোগ কৰোঁ তেন্তে আমি কিমান পাম ছিক্স আৰু একে কিমান হ'ব ছেভেন সেইকাৰণে আমি এইটো সংখ্যা আমি প্ৰয়োগ কৰিম টেষ্টু যে এম স্কোৱাৰ প্লাছ ছিক্স এম প্লাছ এম ইয়াত ওৱান দিব নালাগে ওৱান আছে তাৰপিছত প্লাছ থ্ৰী অৰ্থাৎ ছিক্স আৰু ওৱানে কিমান হ'ব ছেভেন এম তাৰপিছত ছয় এতিয়া আমি সেই প্ৰথম দুটাৰ পৰা আমি কমন সংখ্যাটো আমি ল'ম ইয়াত আমাৰ এম আছে ইয়াত আমাৰ এম স্কোৱাৰ মানে ইয়াতো এম আছে এম কমন আহিব আৰু ইয়াত টু আছে আৰু টু আমাৰ ছিক্সৰ সৰঞ্জাব অৰ্থাৎ টু এম আমাৰ কমন আহিব এতিয়া ছয় এই টু এমৰ লগত আমি কি পূৰণ কৰিলে আমি এইটো সংখ্যা মিলাব পাৰিম অৰ্থাৎ টু এমৰ লগত আমি এম যদি পূৰণ কৰোঁ টু এম স্কোৱাৰ পাম ছট প্লাছ ইয়াত আমাৰ প্লাছ আছে প্লাছ আৰু প্লাছ প্লাছ হৈ গ'ল এতিয়া ছিক্স এম পাব লাগিব টু এমৰ লগত আমি থ্ৰী যদি পূৰণ কৰোঁ অৰ্থাৎ টু এম ইন্টু থ্ৰী কৰিলে আমি ছিক্স এম পাম প্লাছ টু প্লাছ তেতিয়া চ এইটো পাৰ কি কমন আহিব ইয়াত এম আছে ইয়াত এম নাই মানে এম কমন আহে ইয়াত থ্ৰী আছে ইয়াত আমাৰ থ্ৰী নাই এইখন আমাৰ তিনিও কমন আহে অৰ্থাৎ ইয়াত আমাৰ যে এমৰ লগত একো নাই মানে ইয়াত ওৱান আছে আৰু ওৱান আমাৰ তিনিও হৰণ হ'ব সেইকাৰণে কমন সংখ্যাটো হ'ব আমাৰ ওৱান তে সেই ওৱানৰ লগত আমি এম যদি পূৰণ কৰোঁ আমি এম পাম চ' প্লাছ সেই ওৱানৰ লগত তিনি যদি আমি পূৰণ কৰোঁ আমি তিনি পাম চ' চোৱা এইটো এইটো মিলাই আমি এবাৰ লিখিম আৰু এইটো সংখ্যা আৰু এইটো মিলি আমি এবাৰ লিখিম যে অট্টাছ টু এম প্লাছ ওৱান হ'ল ইন টু এম প্লাছ থ্ৰী সেইটো হ'ল আমাৰ দুয়ৰ এন্সাৰ আমাৰ তিনিটো আমাৰ দিছে এইটো আমি সমাধান কৰিম যে ইয়াৰ সহকামতো আৰু শেষ দ্ৰব্য সংখ্যাটো হ'ল টুৱেণ্টি এইট অৰ্থাৎ এই দুইৰ লগত আমি টুৱেণ্টি এইটো দি পূৰণ কৰোঁ আমি সিমান পাম যে ফিফটি ছিক্স পাম তেখেতে আমি উৎপাদক চাম যে এটা মোৰ আছে যে এইট ইনটো কৰিলে আমি ক্ষণ পাম ফিফটি ছিক্স পাম তেখেতে দি আমি মাজত আমাৰ পি মানে ইয়াত আমাৰ ওৱান পি অৰ্থাৎ আমাৰ এটা পি আছে এইটো সংখ্যা মিলাব লাগে ঠিক চোৱাচোন এইটো যদি আমি কৰোঁ অৰ্থাৎ এইটৰ পৰা যদি চেভেন যদি আমি বিয়োগ কৰোঁ আমি ইয়াত ওৱানেই পাম সেইকাৰণে আমি এইটো সংখ্যা প্ৰয়োগ কৰিম প্লাছ টু পি স্কুৱাৰ প্লাছ এইট পি মাইনাছ ছেভেন পি মাইনাছ টুৱেণ্টি এইট অৰ্থাৎ ইয়াত আমাৰ আঠটা পি আৰু সেইফালে আমাৰ ছেভেন পি যদি আমি বিয়োগ কৰোঁ তেন্তে আমি ওৱান পি পাই যাম ইয়াত তাৰপিছত ছ এতিয়া আমি কি কৰিম এই দুটাৰ পৰা আমি প্ৰথম দুটাৰ পৰা আমি কমন সংখ্যাটো ল'ম যে ইয়াত আমাৰ টু আৰু টু আমাৰ ইয়াতো হৰণ যাব কাৰণ টু আমাৰ কমন আহিব ইয়াতো পি আছে ইয়াতো আমাৰ পি স্কোৱাৰ মানে ইয়াতো পি আছে কাৰণে পিও আমাৰ কমন আহিব এতিয়া টু পিৰ লগত আমি পি যদি পূৰণ কৰোঁ আমি টু পি স্কোৱাৰ পাম চ' প্লাছ এতিয়া এই টু পিৰ লগত আমি আৰু ফ'ৰ যদি আমি পূৰণ কৰোঁ আমি এইট পি পাম এখন মাইনাছ সেইখন মাইনাছ তেটাৰ পৰা আমাৰ কি কমন আহিব ইয়াত আমাৰ পি আছে ইয়াত পি নাই পিটো কমন আহে ইয়াত আমাৰ ছেভেন আছে আৰু ছেভেন আমাৰ ইয়াতো হৰণ যাব কাৰণে ছেভেন আমাৰ কমন আহিব তে এই চেভেনৰ লগত আমি পি যদি পূৰণ কৰোঁ ছেভেন পি পাম চ' ইয়াত আমাৰ মাইনাছ ইয়াত আমি কি দিম প্লাছ কাৰণ মাইনাছ আৰু প্লাছে মাইনাছ এতিয়া চোৱা এই ছেভেনৰ লগত আমি যে কি সংখ্যা বহাই পূৰণ কৰিলে আমি এইটো সংখ্যা পাম তাৰ ছেভেনৰ লগত আমি ফ'ৰ বহাই যদি পূৰণ কৰোঁ আমি কিমান পাম টুৱেণ্টি এইট পাম ত' চোৱা যে এইটো আৰু এইটো মিলি এবাৰ লিখিম আৰু এইটো আৰু এইটো মিলি আমি এবাৰ লিখিম অৰ্থাৎ এছ টু পি মাইনাছ এছ ছেভেন হল ইন টু পি প্লাছ ফ'ৰ সেইটো হ'ল আমাৰ তিনৰ এন্সাৰ আৰু চাৰি নম্বৰটো আমাৰ দিছে যে এইটো আমি সমাধান কৰিম যে ইয়াৰ সহকামত নাইন আছে আৰু দ্ৰব্য সংখ্যাটো এইট অৰ্থাৎ ন আঠ গুণ কিমান আমাৰ যে ছেভেণ্টি ষ্টু তে চেভেণ্টি টু আমি উৎপাদক আমি লিখিম যে এটা আমাৰ আছে টুৱেণ্টি ফ'ৰ ইন টু থ্ৰী কৰিলে আমি কিমান পাম ছেভেণ্টি টু পাম তেটাৰ সংখ্যা আমি কিবা কৰি জাষ্ট টুৱেণ্টি ওৱান আমি মিলাব পাৰোঁনে যদি আমি এইটোৰ পৰা এইটো যদি আমি বিয়োগ কৰি দিওঁ চ' আমি টুৱেণ্টি ওৱান পাম অৰ্থাৎ এই দুটা পূৰণ কৰি আমি কিমান পাইছোঁ ছেভেণ্টি টু পাইছোঁ তেতিয়া কি কৰিম এই চৌব্বিছৰ পৰা আমি তিনি যদি বিয়োগ কৰোঁ আমি কিমান পাম টুৱেণ্টি ওৱান পাম আমি এইটোৱে আমি লিখিম যে অৰ্থাৎ নাইন যে এ স্কুৱেৰ প্লাছ টুৱেণ্টি ফ'ৰ এ মাইনাছ থ্ৰী এম মাইনাছ এইট অৰ্থাৎ টুৱেণ্টি ফ'ৰৰ পৰা যদি আমি তিনি বিয়োগ কৰোঁ আমি টুৱেণ্টি ওৱান পাম তাৰপিছত চোৱা এই দুটাবোৰ আমাৰ কমন সংখ্যাটো আমাৰ কি আহিব পাৰে যে ইয়াত আমাৰ এ স্কোৱাৰ ইয়াত এ আছে মানে এ আমাৰ কমন আহিব আৰু ইয়াত আমাৰ যে নাইন আছে আৰু সিফালে আমাৰ টুৱেণ্টি ফ'ৰ অৰ্থাৎ সেই নাইন আমাৰ টুৱেণ্টি ফ'ৰত আমাৰ সৰহ নাযায় সেইকাৰণে যদি ইয়াৰ পৰা চোৱা তিনি যদি আমি কমন লওঁ তিনি আমাৰ ইয়াতো হৰণ যাব আৰু তিনি আমাৰ ইয়াতো হৰণ যাব সেইকাৰণে আমি তিনি আমি অকমন লওঁ অৰ্থাৎ থ্ৰী এ আমি কমন ল'লোঁ এতিয়া এই থ্ৰী এৰ লগত আমি কি সংখ্যা বঢ়াই পূৰণ কৰিলে আমি এইখিনিও সংখ্যা আমি মিলাব পাৰিম তে ইয়াৰ লগত যদি আমি থ্ৰী এ যদি আমি পূৰণ কৰোঁ অৰ্থাৎ তিনি তিনিগুণ কিমান নাইন আৰু ইয়াত এ ইনটু এ কৰিলে এ স্কোৱাৰ হ'ব ছট প্লাছ এতিয়া চুৱেণ্টি ফ'ৰ এ পাব লাগিব এতিয়া এইটো সংখ্যাৰ লগত আমি যদি এড বহাই যদি আমি পূৰণ কৰোঁ তাত থ্ৰী এৰ লগত এট পূৰণ কৰিলে আমি টুৱেণ্টি ফ'ৰ এ পাই যাম চ' মাইনাছ এতিয়া এই ইটোৰ পৰা আমাৰ কি কমন আহিব চোন ইয়াত আমাৰ এ আছে ইয়াত এ নাই ইয়াতো কমন আহে ইয়াত আমাৰ থ্ৰী আছে থ্ৰী আমাৰ ইয়াত সৰু নাযায় সেইকাৰণে থ্ৰিও কমন আহে সংখ্যাটো আহিব আমাৰ যে ওৱান এতিয়া ছয় সেই ওৱানৰ লগত আমি যে থ্ৰী এ যদি আমি পূৰণ কৰোঁ আমি থ্ৰী এ পাই যাম ইয়াত আমাৰ মাইনাছ ইয়াত আমি প্লাছ দিম মাইনাছ আৰু প্লাছে মাইনাছ এতিয়া সেই একৰ লগত এইট যদি পূৰণ কৰোঁ আমি এইট পাম চামি যে এইটো আৰু এইটো আমাৰ একে আছে সেইটো আমি এবাৰ লিখিম আৰু এইটো আৰু এইটো মিলি আমি এবাৰ লিখিম অৰ্থাৎ যে থ্ৰী এ মাইনাছ ওৱান হ'ল ইন টু থ্ৰী এ প্লাছ এইট এইটো হ'ল আমাৰ চাৰি এন্সাৰ আমাৰ পাঁচ নম্বৰটো আমাৰ দিছে এইটো আমি সমাধান কৰিম যে ইয়াৰ সহকামৰ ফ'ৰ আৰু সেই দ্ৰব সংখ্যাটো হ'ল টুৱেণ্টি ওৱান ত' ফ'ৰৰ লগত আমি টুৱেণ্টি ওৱান যদি পূৰণ কৰোঁ আমি কিমান পাম যে এইটি ফ'ৰ পাম তেট্টি ফ'ৰ আমি আৰু কোনবোৰ সংখ্যা যদি পূৰণ কৰি আমি পাম তাত যে ফ'ৰ ইন্টু টুৱেণ্টি ওৱান কৰিলে আমি এইট্টি ফ'ৰ পাম প্লাছ টুৱেণ্টি এইট ইন্টু থ্ৰী কৰিলেও আমি এইট্টি ফ'ৰ পাম এতিয়া ছয় এই দুটা যোগ কৰিলেও আমি সেই মাজতো মিলাব পাৰিম কিন্তু এইটো দি কৰিলে এনচাৰ নিমিলে এইটো আমি নকৰোঁ এই টুৱেণ্টি এইটৰ পৰা আমি তিনি যদি বিয়োগ কৰোঁ আমি টুৱেণ্টি ফাইভ পাম তাই এইটো আমি প্ৰয়োগ কৰিম ছাৰ অৰ্থাৎ ইয়াত আমাৰ ফ'ৰ ৱাই স্কুৱাৰ প্লাছ টুৱেণ্টি এইট ৱাই মাইনাছ আ থ্ৰী ৱাই মাইনাছ টুৱেণ্টি ওৱান চৰ্থাৎ টুৱেণ্টি এইটৰ পৰা আমি তিনি যদি বিয়োগ কৰোঁ টুৱেণ্টি ফাইভ পাই যাম তাৰপিছত এতিয়া আমি এ প্ৰথম দুটাৰ পৰা আমি কমন সংখ্যাটো আমি ল'ম যে ইয়াত আমাৰ ফ'ৰ আছে আৰু সেইখন ফ'ৰ আমাৰ ইয়াতো হৰণ যাব সেইকাৰণে ফ'ৰ আমি কমন ল'ম ইয়াত আমাৰ ৱাই স্কোৱাৰ আৰু ইয়াত আমাৰ ৱাই আছে অৰ্থাৎ ৱাইও আমাৰ কমন আহিব এতিয়া আমি সেই ফ'ৰ ৱাইৰ লগত আমি কি পূৰণ কৰিলে আমি সেইটো সংখ্যা মিলাব পাৰিম তাত এ ফ'ৰ ৱাইৰ লগত আমি ৱাই যদি পূৰণ কৰোঁ ফ'ৰ ৱাই স্কোৱাৰ পাম চ' প্লাছ এতিয়া এ ফ'ৰ ৱাইৰ লগত আমি যদি চেভেন যদি আমি পূৰণ কৰোঁ আমি কিমান পাম টুৱেণ্টি এইট ৱাই পাম মাইনাছ সেইখন মাইনাছ তে ইয়াৰ পৰা আমাৰ কি কমন আহিব ইয়াত আমাৰ ৱাই আছে ইয়াত ৱাই নাই ইয়াত আমাৰ থ্ৰী আছে আৰু এইখন তিনি আমাৰ ইয়াতো সৰণ যাব সেইকাৰণে আমি থ্ৰীটো আমি কমন ল'ম তে এই থ্ৰীৰ লগত আমি ৱাই যদি পূৰণ কৰোঁ আমি থ্ৰী ৱাই পাম ইয়াত আমাৰ মাইনাছ যে ইয়াত আমি প্লাছ দিম আৰু মাইনাছ আৰু প্লাছে মাইনাছ তে এই তিনিৰ লগত আমি ছেভেন যদি পূৰণ কৰোঁ আমি টুৱেণ্টি ওৱান পাম এতিয়া চোৱা যে এইটো আৰু এইটো আমাৰ একেই আছে এইটো আমি এবাৰ লিখিম আৰু এইটো আৰু এইটো মিলি আমি এবাৰ লিখিম অৰ্থাৎ যে ফ'ৰ আ ৱাই মাইনাছ থ্ৰী অল ইন টু ৱাই আ প্লাছ ছেভেন সেইটো হ'ল আমাৰ ফাষ্টৰ এন্সাৰ আৰু ছয়টো আমাৰ দিছে সেইটো আমি সমাধান কৰিম যে এইটো আমি কি কৰিম চোৱা যে আমি সেই তিনিটাৰ পৰা আমি আগত কমৰ সংখ্যাটো আমি লৈ ল'ম যে ইয়াত আমাৰ চোৱা যে তিনি আছে আৰু এইখন তিনি আমাৰ ছয়টো হৰণ যাব আৰু এইখন তিনি আমাৰ ইয়াতো হৰণ যাব সেইকাৰণে আমাৰ তিনি আমাৰ কমন আহিব তাৰপিছত ইয়াত আমাৰ চোৱা এম পাৱাৰ ছিক্স ইয়াত আমাৰ এম পাৱাৰ ফ'ৰ আৰু ইয়াত আমাৰ এম স্কোৱাৰ তো আটাইতকৈ আমাৰ সৰু পাৱাৰটো হ'ল আমাৰ স্কোৱাৰ সেইকাৰণে আমাৰ যে এম স্কোৱাৰ আমাৰ কমন আহিব অৰ্থাৎ তাৰপিছত আমি চোৱা যে আমি কি কৰিম যে এইখিনি সংখ্যা এতিয়া আমি পূৰণ কৰি কৰি মিলাম যে অৰ্থাৎ যে এইটো সংখ্যাৰ লগত এতিয়া আমি কি পূৰণ কৰিলে আমি এইখিনি সংখ্যা মিলাব পাৰিম তো ইয়াৰ লগত আমি যে এম পাৱাৰ ফ'ৰ যদি পূৰণ কৰোঁ ত' ইয়াত আমাৰ এম দুটা ইয়াত আমাৰ চাৰিটাকেইটা হ'ব ছয়টা তাৰপিছত ইয়াত প্লাছ ইয়াতে মাইনাছ দিম কাৰণ যে প্লাছ আৰু মাইনাছে মাইনাছ এতিয়া এইটো সংখ্যা আমি মিলাম যে এতিয়া এইখিনিৰ লগত আমি কি পূৰণ কৰিলে এইখিনিৰ সংখ্যা মিলাব পাৰিম তো ইয়াৰ লগত চোৱা ইয়াৰ লগত টু এম স্কুৱাৰ এন যদি দিওঁ তেন্তে ইয়াত চোৱা তাত তিনি দুই গুণ কিমান হ'ব ছিক্স ইয়াত আমাৰ এম দুটা কেইটা দুটাকেইটা হ'ল চাৰিটা আৰু এইখন এন এইটো এন তাৰপিছত চ' মাইনাছ এতিয়া ফৰ্টি ফাইভ অৰ্থাৎ তিনিৰ লগত যদি আমি ফিফটিন যদি পূৰণ কৰোঁ আমি কিমান পাম ফ'ৰ্টি ফাইভ পাম ইয়াত আমাৰ এম স্কোৱাৰ ইয়াত আমাৰ এম স্কোৱাৰ আছে আৰু ইয়াত আমাৰ এন স্কোৱাৰ সেইকাৰণে ইয়াত আমি কি দিম এন এ স্কোৱাৰ তাৰপিছত চোৱা এতিয়া আমি কি কৰিম যে থ্ৰী এম স্কোৱাৰ ইন টু তাৰপিছত এইখিনি আমি আকৌ ভাঙি দিম যে ইয়াৰ সহক আমাৰ কি আছে ওৱান আৰু ইয়াৰ সহক আমাৰ কিমান আছে ফিফটিন এতিয়া চোৱা এই দুটা পূৰণ কৰিলে আমি কিমান পাম ফিফটিন পাম এতিয়া এইবোৰ সংখ্যা আমি এতিয়া চোৱা কোনবোৰ সংখ্যা পূৰণ কৰি আমি ফিফটিন পাম যে ইয়াতে আমাৰ আছে যে ফাইভ ইন টু থ্ৰী কৰিলেও আমি কিমান পাম ফিফটিন পাম অৰ্থাৎ এই দুটা সংখ্যা এতিয়া আমি কি কৰিলে মাজত আমি মাইনাছ টু পাম তাৰ এই দুটা সংখ্যা আমি তিনিৰ পৰা যদি আমি ফাইভ বিয়োগ কৰি দিওঁ আমি মাইনাছ টু পাম আমি এইটোৱে লিখিম যে অৰ্থাৎ এম পাৱাৰ ফ'ৰ চত আমাৰ মাইনাছ অৰ্থাৎ প্লাছ থ্ৰী জে এম স্কুৱাৰ এন মাইনাছ ফিফটিন এম স্কুৱাৰ এন মাইনাছ ফিফটিন এন স্কুৱাৰ অৰ্থাৎ এই তিনিৰ পৰা যদি ফাইভ ইয়োগ কৰোঁ আমি মাইনাছ টু পাম তাৰপিছত ইয়াত আমাৰ থ্ৰী এম স্কুৱেৰ ইন টু তাৰপিছতচোন এইখিনিৰ পৰা আমি কমন সংখ্যাটো আমি ল'ম তাৰপিছত ইয়াৰ পৰা আমি কমন কি পাম আমি যে ইয়াত আমাৰ ছ যে এম পাৱাৰ ফ'ৰ মানে ইয়াত আমাৰ আৰু ইয়াত আমাৰ এম স্কোৱাৰ মানে ইয়াত আমাৰ এম স্কোৱাৰ ইয়াত আমাৰ ফ'ৰ আছে মানে ইয়াত আমাৰ এম স্কোৱাৰ আছে তাৰ ইয়াৰ পৰা আমি যে এম স্কোৱাৰটো কমল ল'ম আৰু সেই এম স্কোৱাৰ লগত আমি এম স্কোৱাৰ যদি পূৰণ কৰোঁ এম টু দি পাৱাৰ ফ'ৰ পাই যাম ছ প্লাছ এতিয়া এইখিনিও সংখ্যা মিলাব লাগিব তাৰ এম স্কোৱাৰ লগত আমি থ্ৰী এন যদি পূৰণ কৰোঁ আমি এইখিনি সংখ্যা পাম তে চোৱা যে এই দুটাৰ পৰা আমাৰ কমনটো আমাৰ কি আহিব যে ইয়াত আমাৰ ফাইভ আৰু ইয়াত আমাৰ সৰঞ্জাব ফাইভখন তে আমাৰ ফাইভ কমন আহিব আৰু ইয়াত আমাৰ চোৱা যে ইয়াত আমাৰ এন স্কোৱাৰ ইয়াত আমাৰ এন আছে অৰ্থাৎ এন আমি যদি কমন কমন ল'ব পাৰিম হয় ইয়াত আমাৰ এম স্কোৱাৰ ইয়াত আমাৰ এম নাই সেইকাৰণে আমি এন কমন লৈছোঁ যে অৰ্থাৎ এই ফাইভ এনৰ লগত আমি যে এম স্কোৱাৰ যদি পূৰণ কৰোঁ আমি এইখিনিও সংখ্যা পাম চ' ইয়াত আমাৰ যে মাইনাছ ইয়াত আমি প্লাছ দিম কাৰণ মাইনাছ আৰু প্লাছে মাইনাছ এতিয়া আমাৰ পাব লাগিব যে ফিফটিন এন স্কোৱাৰ তাত ইয়াত আমাৰ ফাইভ এন আছে ত' ইয়াৰ লগত আমি থ্ৰী এন যদি আমি পূৰণ কৰোঁ আমি কিমান পাম ফিফটিন এন স্কোৱাৰ পাই যাম তাৰপিছত ইয়াত আমাৰ যে থ্ৰী যে এম স্কোৱাৰ ইনটো এতিয়া আমি কি কৰোঁ যে এইটো আৰু এইটো আমাৰ একেই আছে এইটো মিলি এবাৰ লিখিম আৰু এইটো আৰু এইটো মিলি আমি এবাৰ লিখিম যে অৰ্থাৎ এম স্কুৱাৰ মাইনাছ ফাইভ এন হল ইনটো যে এম স্কোৱাৰ প্লাছ থ্ৰী এন আৰু এইটো হ'ল আমাৰ ছয়ৰ এনচাৰ এই হাতটো আমি সমাধান কৰিম যে ইয়াত আমি ইয়াৰ সহযোগ আমাৰ ছিক্স আৰু দ্ৰব্য সংখ্যাটো আমাৰ ওৱান তাত ওৱান আৰু ছিক্স পূৰণ কৰিলে আমি ছিক্সে পাম তাৰপিছত ইয়াৰ উৎপাদকৰ আমাৰ কি কি আছে যে অৰ্থাৎ ছিক্স ইন্টু ওৱান কৰিলে আমি ছিক্স পাম ফাৰ্ষ্ট টু ইনটো থ্ৰী কৰিলেও আমি ছিক্স পাম তাৰপিছত এইটো সংখ্যা আমি কি কৰিলে মাজত আমি মাইনাছ এক্স মানে ইয়াত আমাৰ মাইনাছ ওৱান পাব লাগিব অৰ্থাৎ এইটো সংখ্যা যদি আমি এইটো অৰ্থাৎ টুৰ পৰা তিনি যদি আমি বিয়োগ কৰোঁ আমি কিমান পাম মাইনাছ আমি ওৱান পাম সেইকাৰণে আমি এইটো আমি প্ৰয়োগ কৰিম তাত ওৱান আমাৰ প্লাছ টু এক্স মাইনাছ থ্ৰী এক্স মাইনাছ এক্স স্কোৱাৰ চ' অৰ্থাৎ এই দুটাৰ পৰা তিনি যদি বিয়োগ কৰোঁ আমি মাইনাছ এক্স পাম চ' ছ' আমাৰ এক পৰচন দুটা বৰা কি কমন আহিব ইয়াত আমাৰ এক্স আছে ইয়াত এক্স নাই সেইকাৰণে এক্স কমন আহে ইয়াত আমাৰ ওৱান আছে আৰু ওৱান আমাৰ ইয়াতো হৰণ যাব সেইকাৰণে আমাৰ ওৱান টু কমন আহিব তেওঁ ওৱানৰ লগত ওৱান পূৰণ কৰিলে আমি ওৱান পাম চ' প্লাছ তেওঁ ওৱানৰ লগত আমি টু এক্স পূৰণ কৰিলে আমি টু এক্স পাম এখন মাইনাছ সেইখন মাইনাছ ঠে এই দুটা বৰা কি কমন আহিব ইয়াত আমাৰ থ্ৰী আৰু থ্ৰী আমাৰ ইয়াতো হৰণ যাব সেইকাৰণে তিনি আমাৰ কমন আহিব ইয়াত আমাৰ এক্স আছে ইয়াত আমাৰ এক্স স্কুৱা ইয়াতো এক্স আছে সেইকাৰণে আমাৰ এক্স আমাৰ আহিব এতিয়া এই থ্ৰী এক্সৰ লগত আমি ওৱান যদি পূৰণ কৰোঁ আমি থ্ৰী এক্স পাম তাৰপিছত ইয়াত আমাৰ মাইনাছ ইয়াত আমি প্লাছ দিম কাৰণ মাইনাছ আৰু প্লাছে মাইনাছ এতিয়া এই থ্ৰী এক্সৰ লগত আমি টু এক্স যদি আমি পূৰণ কৰি দিওঁ আমি ছিক্স এক্স স্কোৱাৰ পাম তাৰপিছত যে এইটো আৰু এইটো আমাৰ একেই আছে এইটো মিলি এবাৰ লিখিম আৰু এইটো আৰু এইটো মিলি আমি এবাৰ লিখিম অৰ্থাৎ যে ওৱান মাইনাছ থ্ৰী এক্স হ'ল ইণ্টু ও ওৱান প্লাছ টু এক্স এইটো হ'ল আমাৰ হাতৰ এন্সাৰ আঠ নম্বৰটো আমাৰ দেখিছে সেইটো আমি সমাধান কৰিম যে ইয়াৰ কাৰণে আমি ইয়াৰ সহযোগটো ল'ম আমি ছিক্স আৰু ইয়াৰ সহযোগ আমাৰ থ্ৰী অৰ্থাৎ এ ছয়ৰ লগত তিনি ফৰ্ম কৰিলে আমি কিমান পাম যে এইটিন তে ছয় ইয়াৰ উৎপাদকৰ আমাৰ শিকি আছে যে অৰ্থাৎ ছিক্স ইনটু থ্ৰী কৰিলেও আমি এইটিন পাম আৰু নাইন ইন্টু ষ্ট'ৰ কৰিলেও আমি এইটিন পাম এতিয়া আমি ইয়াৰ পৰা কোনটো সংখ্যা প্ৰয়োগ কৰিম যে মাজত আমাৰ ছেভেন পাব লাগিব আৰু তাৰ এইটোত আমি যদি যোগ কৰোঁ আমি নাইন পাম চেভেন আমি নাপাওঁ এইটোৰ পৰা এইটো বিয়োগ কৰিলে আমি কিমান পাম থ্ৰী পাম সেইটো আমি নাপাওঁ সেইকাৰণে ছয় এই নাইনৰ পৰা যদি আমি দুই বি কৰোঁ তাত নাইনৰ পৰা দুই বি কৰিলে আমি কিমান পাম ছেভেন পাম সেইকাৰণে আমি এইটো সংকাম প্ৰয়োগ কৰিম তাত ছিক্স এম স্কুৱাৰ প্লাছ নাইন এ বি মাইনাছ টু এ বি অৰ্থাৎ এই নাইনৰ পৰা যদি টু বি কৰোঁ আমি ছেভেন এ বি পাই যাম মাইনাছ থ্ৰী বি এ কিউব তাৰপিছত চোৱা আমাৰ এই প্ৰথম দুটাবোৰ আমাৰ কমন কি আহিব ইয়াত আমাৰ চোৱা ছিক্স আৰু ছিক্স আমাৰ ইয়াত হৰণ নাযায় কাৰণে আমাৰ ছিক্স কমন নাহে অৰ্থাৎ চোৱা ইয়াৰ কাৰণে আমি তিনি আমি কমন ল'ব পাৰোঁ কাৰণ আমাৰ তিনি ইয়াতো শৰণ যায় আৰু তিনি আমাৰ ইয়াতো শৰণ যায় কাৰণ আমাৰ তিনিটো কমন আহিব ইয়াত আমাৰ চোৱা যে এস্কমান এ আছে ইয়াত আমাৰ এ আছে ইয়াতো কমন আহিব ইয়াত আমাৰ বি আছে ইয়াত বি নাই সেইকাৰণে আমাৰ যে বি কমন আহে অৰ্থাৎ এতিয়া আমি সেই কমন সংখ্যাটো আমি থ্ৰী এ পালোঁ এতিয়া এই থ্ৰী এৰ লগত আমি এতিয়া যদি টু এ যদি পূৰণ কৰি দিওঁ আমি ছিক্স এ স্কোৱাৰ পাম অৰ্থাৎ তিনি দুই গুণ কিমান ছয় আৰু ইয়াত এটা ইয়াত এটা কেইটা হ'ব দুটা ছট প্লাছ এতিয়া ছয় এইটোৰ লগত আমি অৰ্থাৎ থ্ৰী বি যদি আমি পূৰণ কৰি দিওঁ অৰ্থাৎ তিনি তিনিগুণ কিমান নাইন ইয়াত আমাৰ এ ইয়াত আমাৰ বিত এ আৰু বি পূৰণ কৰিলে আমি এ বি পাম তাৰপিছত মাইনাছ তাৰপিছতচোন এই দুটাৰ পৰা আমাৰ কি কমন আহিব ইয়াত আমাৰ টু ইয়াত আমাৰ থ্ৰী সেইখন সেইটো কমন নাহে ইয়াত আমাৰ এ ইয়াত এ নাই ইয়াৰ কমন নাহে ইয়াত আমাৰ বি ইয়াত আমাৰ বি কি পোৱা নাই অৰ্থাৎ বি আমাৰ কমন আহিব তাৰপিছত এই বি ৰ লগত আমি যেতিয়া কি সংখ্যা পূৰণ কৰিলে আমি এইখিনি সংখ্যা মিলাব পাৰিম তে বি ৰ লগত আমি প্লাছ টু এ যদি পূৰণ কৰি দিওঁ আমি টু এ বি পাম তাৰপিছত প্লাছ কাৰণ মাইনাছ আৰু প্লাছ এ মাইনাছ এতিয়া ছয় এই বিৰ লগত আমি এতিয়া থ্ৰী বি যদি আমি পূৰণ কৰোঁ অৰ্থাৎ বি ৰত থ্ৰী বি পূৰণ কৰিলে আমি অৰ্থাৎ থ্ৰী বি তমাৰ কিউব নহয় আমাৰ টু হ'ব টমাছ টু অৰ্থাৎ থ্ৰী বি স্কোৱাৰ আমি পাই যাম তেতিয়া একেই আছে এবাৰ লিখিম আৰু এইটো ঋতু মিলি এবাৰ লিখিম যে অৰ্থাৎ থ্ৰী এ মাইনাছ বি হ'ল এণ্ট' টু এ প্লাছ থ্ৰী এ বি আৰু এইটো হ'ল আমাৰ এনচাৰ